নমস্কার, মই তস্মিন শর্মা। 48 ঘণ্টা পার হয়ে গেল, জিপি সিংয়ে ডিব্রুগড় আরক্ষীক একশন লোলে কৈছিল। স্টেট বেট কাণ্ডর মূল খলনায়কক গ্রেপ্তারের নির্দেশ দিয়া হয়েছিল, কিন্তু তার পিছতো 48 ঘণ্টার পিছতো এইজন নারী নির্যাতনকারীক এই পর্যন্ত ডিব্রুগড় আরক্ষীয়ে গ্রেপ্তার করিব নাই পড়া। আর SBIও কেবল একটা সামান্য টুইট করিয়ে নিজের দায়িত্ব সামরিছে। রাজ্য কপাই গেছে এই জঘন্য কাণ্ডই, কিন্তু ইয়ার পিছতো ডিব্রুগড় আরক্ষীয়ে 48 ঘণ্টার পিছতো কোনো একশনে লোলে নোৱাৰিলে। স্টেট বেঙ্ক কাণ্ডক লৈ, স্টেট বেঙ্ক কাণ্ডক লৈ তুলপাৰ হৈছে রাজ্য। এই পর্যন্ত আরক্ষীয়ে গ্রেপ্তারে করিব নোৱাৰিলে নারী নির্যাতনকারীক। September 13 একশন লওয়ার নির্দেশ দিছিল জিপি সিংয়ে, খুদ জিপি সিংয়ে একশন লোলে কৈছিল ডিব্রুগড় আরক্ষী। ডিব্রুগড় আরক্ষীয়ে ইয়েস স্যার বুলিও কৈছিল। কেবল টুইট করিয়ে ইফালে দায়িত্ব সামরিছে SBI। SBI ডিব্রুগড় SBI থানা চারিয়ালির মেইন ব্রাঞ্চত নারী নির্যাতন চলিছিল। মহিলা গ্রাহকের উপর নারী নির্যাতন চলিছিল SBI। এই দৃশ্যটি আমি কালির পর আপনার দেখাইছো, কিন্তু এই পর্যন্ত গ্রেপ্তার হওয়া নাই এইজন অভিযুক্ত, যার চেহারা ওলাই আছে, স্পষ্টভাবে ধরা পড়ছে তেও কোন। SBI থানা চারিয়ালি ব্রাঞ্চর 4 নম্বর কাউন্টারত এই ঘটনা সংঘটিত হয়েছে, তৎসত্ত্বেও এও গ্রেপ্তার করিব পৰা নাই। আর 48 ঘণ্টার পূর্বে জিপি সিংয়ে কি বুলি কৈছিল আমি সেয়া দেখুৱাম। প্রথম কথা, যোৱা September 13 জিয়রী নামৰ এটা পেজৰ পৰা এই ভিডিওটো প্রথম দেখুৱা হৈছিলে। এই ভিডিওটোৰ যত CMO অফিসক টেগ করা হয়েছিল, ডিব্রুগড় আরক্ষীক টেগ করা হয়েছিল, এই ভিডিওটো যেটা আরক্ষীক টেগ করা হল, তারপর জিপি সিংয়ে তৎক্ষণাৎ রেসপন্ড করেছিল, কৈছিল SP ডিব্রুগড় আরক্ষী অধীক্ষকক তেওঁ নির্দেশ দিছিল, SP ডিব্রুগড় পুলিশ প্লিজ টেক এপ্রোপ্রিয়েট একশন। 13 সেপ্টেম্বরতে নির্দেশ দিছিল, আর এর নির্দেশ পয়ার 13 সেপ্টেম্বরত খুব জিপি সিংয়ে ডিব্রুগড় আরক্ষীর SP গৰাকী নির্দেশ দিছিল এপ্রোপ্রিয়েট একশন লোলে এই ঘটনার। সেই নির্দেশের পিছদিনা ডিব্রুগড় পুলিশে ইয়েস স্যার বলে কৈছিল, অর্থাৎ আমি একশন লম, কিন্তু এই পর্যন্ত একশন লওয়া নহল। জিপি সিংয়ের নির্দেশের 48 ঘণ্টার পিছতো এই পর্যন্ত ডিব্রুগড় আরক্ষী সার পোৱা নাই। আর এইটাই প্রথম ঘটনা নহয়, দুটাক ঘটনা বিগত 15 দিনত দুটাক নারী নির্যাতনের ঘটনা ডিব্রুগড় সংঘটিত হয়েছে, আর দুইটাতে ডিব্রুগড় আরক্ষী ব্যর্থ হয়েছে। আমি আর একটা দৃশ্য আপনার একেলগে দেখাবলে এই মুহূর্তে চেষ্টা করি। দুটাক দৃশ্য, একটা স্টেট বেঙ্কর দৃশ্য, আর একটা এগারী ডিব্রুগড় মেডিকেল ছাত্রীক আমি দেখাইছো। চেহেরাটা এই কারণে দেখাইছো কারণ নিজেই ফেসবুকত লাইভ করে ডিব্রুগড় পুলিশের মুখা খুলিছিল, ডিব্রুগড় পুলিশের মুখা খুলিছিল। আমি বাওঁফালে সেই যুবতীগৰাকীক দেখাইছো, এগারী ডিব্রুগড় মেডিকেল কলেজের ছাত্রী, তেওঁৰ নির্যাতন চলিছিল টেম্পত যাওতে। আর ডিব্রুগড়ত স্টেট বেঙ্কর ভিতর মহিলা গ্রাহক কিদরে সুরক্ষিত নহয় সেই দৃশ্য আমি দেখাইছো। কিয় ডিব্রুগড় আরক্ষীয়ে ব্যর্থ হয়েছে, কিয় ডিব্রুগড় আরক্ষীয়ে একশন লওয়া নাই, এই যুবতীগৰাকীৰ ভাষ্য শুনক। ডিব্রুগড় আরক্ষীর বিরুদ্ধে বিশুদ্ধার প্রকাশ করেছে, ডিব্রুগড় আরক্ষীক প্রকর্থনা করেছিল এগারী যুবতী, সেই ভাষ্যটা আমি প্রথমের পুনর্বার শুনাইছো আপনার। আজি এটা বিশেষ কারণে মানে ভিডিওটা বনালো, মানে চিকিৎসা মহাবিদ্যালয়ের ছাত্রী, ইয়াতে মানে ক্যাম্পাসের হোস্টেলত থাকো। আজি মানে বজার গৈছিলো থানা চারিআলি, আহোতে মই টেম্পোত উঠিলো, উঠার পিছত মোৰ উঠার আগতে অলরেডি এজন মানুহ বহি আছিলে, বৃদ্ধ মানুহ, তাৰপিছতে আৰু এজন লৰা উঠিলে দেই, মই মাজতে বহিলো মানে।
তাৰপিছত সি লাহে লাহে মোৰ ওচৰলৈ আহি আছে। তাৰপিছতে মই যিমান পাৰোঁ কাষত বহিছোঁ। তাৰপিছত সি হাতখন চিটত থ'লে, চিটত থৈ পেলাই মোৰ হাত ভৰিত হাতটো লগাই আছে। তাৰপিছতে গেট পোৱাৰ লগে লগে মানে গেট নাপাওঁতে সি মোৰ পিঠিত হাত দিলে, ডাইৰেক্ট পিঠিত হাত দিছে মানে মানে ড্ৰাইভাৰজনে গাড়ীখন লখাই নামি আহি পেলাই তাক ধৰালে, সি অলৰেডি দৌৰ মাৰিলে হা, সি অলৰেডি বাগানৰ ফালে পলাই গ'ল। তাৰপিছতে এজন পুলিচ বিষয়া ইউনিফৰ্মত আছে, তেওঁ তাতে বহি আছে, গাড়ী ষ্টাৰ্ট দি পেলাই, বাইক ষ্টাৰ্ট দি বহি আছে, কাৰোবালৈ কথা পাতি আছে। মই গৈ পেলাই তেওঁক ইমান ৰিকুৱেষ্ট কৰিলোঁ যে প্লিজ প্লিজ বলকচোন, মই আংকুল আপোনাৰ লগত যাম, তেওঁক ধৰক, সি মোক এনেকৈ গাড়ীত অসভ্যালি কৰিছে। তেওঁ মোক কি ক'লে গম পায়নে? মই কিয় যাম, মই এনেকৈ কিয় যাম? তেওঁ উত্তৰটো সেইটো, কোন হয় তুমি, কোন হয় মোক সি ওলটাই প্ৰশ্ন কৰিছে। সি বুলিয়েই কৈছোঁ, ক'বলৈ বাধ্য হৈছোঁ, এয়া আমাৰ পুলিচ প্ৰশাসন, ডিব্ৰুগড়ৰ পুলিচ প্ৰশাসন এনেকুৱা। মানে আমি যদি এই প্ৰশাসনৰ ওচৰতে যদি আমাৰ কোনো মানে মূল্য নাইকিয়া, তেনেহ'লে অন্য মানুহবিলাকে কিয় সাহ নাপাব? আজি সেই মানুহজনে তাত ইউনিফৰ্ম পিন্ধি ৰখি আছিলে য'ত নেকি, কিন্তু তেওঁ যাব পাৰিলে হয়, সেই ল'ৰাজনক ধৰিব পাৰিলে হয়, যদি সেই মানুহজন মুহূৰ্তত গ'ল হয় নহয়, তাক নিশ্চয় ধৰিব পাৰিলে হয়। আজি এনেকুৱা কাৰণে, প্ৰশাসনৰ এনে গাফিলতিৰ বাবে আজি আমাৰ নাৰী কোনো ধৰণৰ একো সুৰক্ষা নোহোৱা হৈছে। সেইটো কাৰণে মই আপোনালোকক বাৰে বাৰে কৈছোঁ, অনুগ্ৰহ কৰিছোঁ, প্ৰশাসনৰ ওপৰত বিশ্বাস নকৰিব। আজি মই মোৰ হাতে হাতে প্ৰমাণ পাইছোঁ, প্ৰশাসনৰ ওপৰত বিশ্বাস নকৰিব, ডিব্ৰুগড় পুলিচৰ ওপৰত বিশ্বাস নকৰিব। নিউজ প্ৰডিউচাৰ শ্ৰীপৰ্ণা গোস্বামীৰ সৈতে সংযোগ স্থাপন কৰিছোঁ। ডিব্ৰুগড় আৰক্ষীৰ বিৰুদ্ধে মাৰে প্ৰতি অভিযোগ উত্থাপিত হৈছে আৰু এনে এটা বৰ্বৰ, জঘন্য, নিৰ্লজ্জ, সভ্য সমাজক লজ্জিত কৰা ঘটনা ডিব্ৰুগড়ৰ এছ বি আইৰ ভিতৰত সংঘটিত হৈ গৈছে। এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰিব পৰা নাই এইজন দম্পতক। একেবাৰে আচৰিত কথা বুলি ক'ব লাগিব ঋতুস্মিন শৰ্মা এইখিনিতে, কাৰণ সমগ্ৰ সমাজক লজ্জানত কৰা এক ঘটনা। মাত্ৰ কেইটামান দিনৰ ভিতৰতে দুটাকৈ ডিব্ৰুগড় চহৰত দুটাকৈ নাৰী নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে আৰু দুয়োটা ঘটনাতে দেখিবলৈ পোৱা গৈছে ডিব্ৰুগড় আৰক্ষীৰ হেমাহি। কিয়নো মই এনেকৈ ক'বলৈ বাধ্য হৈছোঁ, কাৰণ যি ঘটনা সংঘটিত হৈছিল এছ বি আই ষ্টেট বেংক অফ ইণ্ডিয়াত সংঘটিত হোৱা ঘটনা, আমি জানো যে ষ্টেট বেংক বুলি নহয়, যিকোনো বেংকতে আচলতে সহস্ৰাধিক মানুহ থাকে, বহুতো ব্যক্তিয়ে নিজৰ কাম কৰিবলৈ যায়। তেনে পৰিস্থিতিত এনেধৰণৰ এটা লম্পতে কেনেধৰণে এই কাণ্ড কৰিবলৈ সাহস কৰিলে, সেই সাহসটো পোৱাৰ এক প্ৰশ্ন উত্থাপিত কৰিছে বহুতো লোকে। কিন্তু মই কৈছোঁ, কিয় সাহস পালে? এইকাৰণেই সাহস পাইছে কাৰণ এনেধৰণৰ ব্যক্তিৰ বিৰুদ্ধে আৰক্ষীয়ে কোনো পদক্ষেপ গ্ৰহণ নকৰে, আৰক্ষীয়ে পদক্ষেপ আজিলৈকে গ্ৰহণ কৰা নাই। 13 তাৰিখতে 13 ছেপ্টেম্বৰত সংঘটিত হোৱা যি ষ্টেট বেংকৰ ঘটনা, নাৰী নিৰ্যাতনৰ ঘটনা, সমগ্ৰ কেমেৰাত বন্দী হোৱা ঘটনা, তেওঁৰ ছবি ভালদৰে, সেই ফটো আমি টাইম এইটে দেখুৱাইছোঁ কোন হয় সেইজন ব্যক্তি, ভালদৰে ধৰিব পাৰি। এছ বি আইৰ তৰফৰ পৰা যদি ডেটা লয় তেন্তে সেইজন ব্যক্তিক ধৰিবলৈ বেছি সময়ৰ প্ৰয়োজন নহয়। কিন্তু কিয় 13 তাৰিখৰ পৰা 14 তাৰিখ 14 তাৰিখৰ পৰা আজি 15 তাৰিখ পালে আজিলৈকে সেইজন ব্যক্তিক ধৰিবলৈ সক্ষম নহ'ল ডিব্ৰুগড় আৰক্ষী? আৰু সেইকাৰণে এনেধৰণে ঢিলাই দিয়া কাৰণে এই ধৰণৰ লম্পতে এনে নিৰ্যাতনৰ কাৰ্য পুনৰবাৰ কৰিবলৈ সাহস পায় এইজন যিজন লম্পতে এছ বি আইত এনেধৰণৰ কাণ্ড সংঘটিত কৰিলে। আজি তেওঁক নধৰাৰ কাৰণে কাইলৈ গৈ পেলাই বা পৰহিলৈ গৈ পেলাই আন 4গৰাকী ছোৱালীৰ সৈতে ইয়াতকৈ বেছি কিবা ভয়ংকৰ কাণ্ড কৰিব পাৰে, তেনেধৰণৰ শংকা দেখা পোৱা গৈছে বৰ্তমান সময়ত, কাৰণ আমাৰ আৰক্ষী প্ৰশাসনে কোনো ধৰণৰ গুৰুত্ব প্ৰদানেই নকৰে। যদিহে মুখ্যমন্ত্ৰীৰ কথা এইখিনিত মই ক'ব বিচাৰিছোঁ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিষয়ে তেখেতৰ গাত চোৱাটোতো দূৰৰে কথা, তেখেতৰ বিষয়ে যদি সাধাৰণ কথা এটা লিখি পেলাই ছ'চিয়েল মিডিয়াত আপলোড কৰে, তেতিয়া যে 1-2 ঘণ্টাৰ ভিতৰত সেইজন ব্যক্তিক ধৰিবলৈ আৰক্ষীয়ে তৎপৰ হৈ দৌৰি যায়, তেন্তে আমাৰ দৰে নাৰী, আমাৰ দৰে যুৱতীক নিৰ্যাতন চলোৱা এজন লম্পতক ধৰিবলৈ কিয় আৰক্ষীৰ গা নলৰে? কিয় এনেধৰণৰ প্ৰশ্ন উত্থাপিত হৈছে? স্বাধীনতাৰ 75টা বছৰ পাৰ হৈ গ'ল, তাৰপিছতো মোৰ দৰে এগৰাকী যুৱতী, আমাৰ মা ভণ্টি কোনো সুৰক্ষিত নহয় এইখন অসমত। কাৰণ আমি যদি ৰাস্তাৰে ওলাই যাওঁ, কাইলৈ হয়তো মোৰ লগতো তেনেধৰণৰ এক ঘটনা সংঘটিত হ'ব পাৰে। কোনো কোনোৱে সাহস কৰে ইয়াৰ কাৰণে উত্তৰ দিবলৈ, আৰু কোনো কোনোৱে সাহস নকৰে। আৰু তেনে পৰিস্থিতিতে আচলতে আমাক সুৰক্ষা দিবৰ কাৰণে ৰাখি থোৱা হয় অসম আৰক্ষী অথবা ডিব্ৰুগড় আৰক্ষী। কিন্তু সেইসকল ডিব্ৰুগড় আৰক্ষীয়ে দুদিন পাৰ হৈ যোৱাৰ পিছতো সেই লম্পতাক ধৰিবলৈ সক্ষম নহ'ল। সেয়া জি পি সিঙে টুইট কৰাৰ 24 ঘণ্টা পিছতহে সাৰ পালে তেওঁলোকে টুইটটো ৰিপ্লাই কৰিবলৈ য়েছ ছাৰ বুলি। কিয় 24 ঘণ্টা ধৰি কি কৰি আছিলে তেওঁলোকে? 24 ঘণ্টা ধৰি কিয় গম নাপালে যে হয় আমি সেই মুহূৰ্ততে এটা একশ্যন ল'ব লাগে, সেই যুৱতীগৰাকী বা সেই নাৰীগৰাকীক আমি সুৰক্ষা প্ৰদান কৰিব লাগে? ইয়াৰ পূৰ্বে যি ডিব্ৰুগড়ৰ এগৰাকী ছাত্ৰীৰ সৈতে এক ঘটনা হৈছিল, সেই ছাত্ৰীগৰাকীয়ে নিজে কৈছিলে যে এজন আৰক্ষী বিষয়া বাইকত বহি আছিলে আৰু আৰক্ষী বিষয়াজনক যেতিয়া মাতিছে, ইউনিফৰ্মত থকা আৰক্ষী বিষয়া, তেখেতে কৈছে মই কিয় যাম,
মই কিয় যাম মানে এগৰাকী নারীক যদি সুৰক্ষা দিবলৈ এজন আৰক্ষী বিষয়া আগবাঢ়ি নাহে এগৰাকী যুৱতীক সুৰক্ষা দিবলৈ যদি আৰক্ষী আগবাঢ়ি নাহে তেতে এনে ধৰণৰ লম্পতে কিন্তু আজি নিৰ্যাতনৰ ঘটনা সংঘটিত কৰিছে কাইলে হয়তো ৰেপৰ নিচিনা এক ভয়ংকৰ কাণ্ড সংঘটিত কৰিব মার্ডাৰৰ লৈকে আগবাঢ়ি যাব এনে ধৰণৰ লম্পত কাৰণ আমাৰ আৰক্ষী কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰে কেৱল কিয়াই নহয় এজন যিজন লম্পত এছবিআইৰ যি কাণ্ড সংঘটিত কৰিলে তেওঁ নিউডিটিৰ লগতে ফিজিকেল এছল্টৰ এক ঘটনা সংঘটিত কৰিছে কিন্তু তাৰ পিছতো আজি লৈকে কুই আছে আমাৰ ডিব্ৰুগড় আৰক্ষী কিয় সেই প্ৰশ্ন উত্থাপিত হৈছে আৰু কাইলৈ যদি এই লম্পতে গৈ পেলাই বেলেগ ধৰণৰ ঘটনা সংঘটিত কৰে কিন্তু দায়ী হ'ব ডিব্ৰুগড় আৰক্ষী ঋতু সিং শৰ্মা ধন্যবাদ জনাইছো আৰু শ্ৰীপৰ্ণা এগৰাকী আমাৰ নিউজ প্ৰডিউচাৰ তেওঁ নিজেই কৈছে এগৰাকী নাৰী হৈ পেলাই আচলতে যদি সুৰক্ষিত নহয় আৰক্ষী এনেধৰণৰ ভূমিকাৰ বাবে এই লম্পতসমূহৰ এই উদণ্ড ব্যক্তিসকলৰ সাহস বহুগুণে বৃদ্ধি পাই যায় কিন্তু সকলোকে ডাঙৰ কথা যে এছ বি আইও শুই আছে এছ বি আই কেৱল মাত্ৰ এটা টুইট কৰিছে আমি এছ বি আইৰ এটা টুইট আপোনালোকক দেখুৱাম এছ বি আই কেৱল এটা টুইট কৰি নিজৰ দায়িত্ব সামৰিছে ডিব্ৰুগড় এছ বি আইৰ ভিতৰত এছ বি আইৰ ভিতৰত যেতিয়া নিজৰ তেওঁলোকৰ মহিলা কাষ্টমাৰ মহিলা গ্ৰাহক যেতিয়া সুৰক্ষিত নহয় সেই এছ বি আইলৈ কিদৰে যাব মহিলা কেৱল এটা সেই ঘটনাটো যেতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিল 13 ছেপ্টেম্বৰতে এছ বি আইৰ ফালৰ পৰা এটা টুইট কৰা হৈছিল চিম্পল টুইট উই আণ্ডাৰষ্টেণ্ড দ্য ছিৰিয়াছনেছ অফ দ্য ইছ্যু এণ্ড এপ্ৰিচিয়েট ইউ ফৰ ব্ৰিংগিং দিছ ইনচিডেণ্ট টু আৱাৰ ন'টিচ We are escalating it to our regional team for initiating appropriate action. SBI is committed to providing healthy and safe environment for its female customers. Kebol tinita line or eta tweet aru e porjonto Dibrugor arokhek SBI e issa kora hole bahut totthyo dibo parile hete. Sai number counter khedena kun kun asile CCTV footage dibo pare. কোনে কোনে তাত পাছবুক আপডেট কৰিছিলে সেইটো পাছবুক আপডেট কৰা কাষ্টমাৰ কাউণ্টাৰ বুলি জানিব পৰা গৈছে কোনে কোনে তাত পাছবুক আপডেট কৰিছিলে মহিলাগৰাকী সেইগৰাকী মহিলাৰ ফটো যিহেতু ভিডিঅ'টোত আছে আমি এডিট কৰি দেখুওৱা নাই সেই মহিলাগৰাকী কাষো আৰক্ষী চাপিব পাৰিলেহেঁতেন এনেধৰণৰ একো কাম নকৰি কেৱল টুইটত চলি আছে এছ বি আই কেৱল যেন টুইটত চলি আছে ডিব্ৰুগড় আৰক্ষী য়েছ ছাৰ বুলি কয় 48 ঘণ্টা পাৰ হোৱাৰ পাছতো এই জঘন্য ঘটনাৰ এতিয়ালৈকে কালপ্ৰীতক গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে সেই দৃশ্যটো আমি দেখুৱাইছোঁ আপোনালোকেও যদি এইজন ব্যক্তিক চিনি পায় এই ব্যক্তিজনক যদি আপোনালোকে চিনি পায় আপোনালোকে আৰক্ষীক খবৰ দিয়ক অথবা টাইমমেটৰ সৈতে আপুনি যোগাযোগ কৰিব পাৰে অতি জঘন্য যিসকলে এই মুহূৰ্তত টাইমমেটৰ স্ক্ৰীণখন অন কৰিছে তেওঁলোকক জনাইছোঁ অতি জঘন্য বিভৎস আৰু মানৱ সমাজক লজ্জানত কৰা সভ্য সমাজক লজ্জানত কৰা এটা ঘটনা সংঘটিত কৰিছে যিটো দৃশ্য আমি ছ'চিয়েল মিডিয়াত দেখুৱাব নোৱাৰোঁ সম্পাদিত অংশ আমি আপোনালোকক দেখুৱাইছোঁ আৰু এই দৃশ্যটো দেখি আপোনালোকে বুজিব যে কিমান এক জঘন্য কাম কৰিছে কিন্তু তাতকৈ যেন জঘন্য কাম কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে কাৰণ 48 ঘণ্টাৰ পিছতো ডিব্ৰুগড় আৰক্ষীৰ ফালৰ পৰা কোনো এটা ষ্টেটমেণ্ট নাই এতিয়ালৈকে আৰক্ষী অধীক্ষকগৰাকীয়ে কোনো এটা মন্তব্য দিয়া নাই এই পৰ্যন্ত সদৰ থানা ডিব্ৰুগড় সদৰ থানাৰ আৰক্ষীৰ এইখিনিতে কৈ থওঁ যে ডিব্ৰুগড়ৰ এছ বি আই যিটো থানা চাৰিআলি ব্ৰাঞ্চ সেই ব্ৰাঞ্চটো সদৰ আৰক্ষী থানাৰ পৰা মাত্ৰ 50 মিটাৰ নিলগত আছে সদৰ আৰক্ষী থানা মাত্ৰ 50 মিটাৰ নিলগত এই ঘটনা সংঘটিত হৈছে আৰু এনেধৰণৰ ঘটনাক আৰক্ষীয়ে গুৰুত্ব সহকাৰে নোলোৱাৰ বাবেই বাৰে প্ৰতি অসমত নাৰী নিৰ্যাতিত হৈছে